মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক দৃশাংশৰ অফলাত মাজৰ বাৰী লেগিৰ বাৰীৰ পিছত শিৱসাগৰৰ এই ঐতিহাসিক অফলাটো ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে গৰাখহনীয়াই কেইবা কিলোমিটাৰ জুৰি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যদিও কিন্তু এই খৰালি ছিজনটোত নীৰৱ দৰ্শক হৈ আছে জলসম্পদ বিভাগ যাৰ বাবে ইয়াৰ স্থানীয় যিসকল মিচিং জনগোষ্ঠীয় লোক আছে তেওঁলোক শংকিত হৈ পৰিছে কাৰণ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে এই পৰ্যন্ত কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আৰু অনাগত যি বাৰিষা আহিব বাৰিষা কালত যে এক অভাৱনীয় পৰিৱেশৰ সৃষ্টি হ'ব তাৰ সেয়া এক প্ৰকাৰৰ নিশ্চিত কাৰণ ইতিমধ্যেই ইয়াত গৰা খহনীয়া অব্যাহত আছে এই খৰালি সময়তো আৰু পানী যেতিয়া বাঢ়ি আহিব তেতিয়া অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিব বিগত যোৱা জুন মাহত মন্ত্ৰী জল সম্পদ মন্ত্ৰী পীযুষ হাজৰিকা আহিছিলে এই অঞ্চল পৰিদৰ্শন কৰিবলৈ কিন্তু অতি পৰিতাপৰ বিষয় যে তেওঁ যি আশ্বাস দিছিলে যে খৰালিতে প্ৰতিৰোধী ব্যৱস্থা হব বুলি তাৰ কোনো এক শতাংশ কামো ইয়াত আৰম্ভ হোৱা নাই প্ৰতিৰোধৰ যাৰ বাবে শংকিত হৈ পৰিছে এইসকল স্থানীয় ৰাইজ মই তেওঁলোকৰ পৰা ভাষ্য় লম দাদা খৰালিটো অব্যাহত আছে খহনীয়া কি কব নিশ্চয়কৈ আমাৰ এই বানপানীৰ সময়ত যিটো কাম কৰা হয় গভমেণ্টে কিন্তু এইবিলাক কাম বাৰিলে বাৰিকা কালত নকৰি খৰালি কালত কৰিলে ভাল হয় যিহেতু খৰালি কালত গোটেই বস্তুখিনি চুকুণখিনি চাই কাম কোন কামখিনি কৰিব পৰা হয় কিন্তু বাৰিকা কালত কি হয় তেওঁলোকে কাম কৰাৰ যিটো ব্যৱস্থা কৰে এই ব্যৱস্থাত কেইটামান বস্তা পেলাই এই দায়িত্ব সামৰে গতিকে আমি বিচাৰোঁ যে এই খৰাদি কালত তেওঁলোকে আহি এইবিলাক দায়িত্ব ভালকে চোৱা চিতা কৰি স্থায়ী সমাধানৰ কাৰণে ব্যৱস্থা কৰি দিয়ে কি কব মাননীয় অসমৰ মুখ্যমন্ত্ৰী আৰু অভিভাৱক মন্ত্ৰী পীয়ুষ অভিভাৱক মন্ত্ৰী ৰমেশ ডাঙৰীয়া আৰু জনসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াক অনুৰোধ জনাইছো সদনত উত্থাপন হোৱাৰ পাছতো এতিয়ালৈকে একটোপালো শিল অহা নাই পাৰমানেণ্ট চলিউচন কৰি দিয়াৰ কথা কৈছিলে সদনত উত্থাপন কৰাৰ পিছতো এতিয়ালৈকে আমাক ইমান লেহেমীয়া গতিৰে কামটো বাদেই দিয়ক কাম এটাও অহা নাই আৰু বাৰিষা কালত যি কাম কৰে বস্তা দুবস্তা মান পেলাব আৰু তাৰপিছত কামেই নাইকিয়া হৈ যাব আৰু একোৱে বাৰিষা কালত যি কাম কৰিবলগীয়া হয় মানে পৰালি কালত কাম আগতে কৰিব লাগিছিলে মানে বাৰিষা কালতে কামটো কৰিবলৈ মানে আগবাঢ়ি যায় মানে বাৰিষা কালতে কামকেইটা কৰি যায় আৰু খৰালি কালত কাম একোৱে পালো নকৰে ইহঁত টিকাদাৰকেইটাৰ লগত ইহঁতক সম্পূৰ্ণ কানেক কানেকশ্যন আছে আৰু সম্পূৰ্ণভাৱে মামাক কৈছো মামা মামা আপুনি সোনকালে আমাক পাৰ্মিশ্যন চলিশ্যনটো কৰি দিয়ক কি ক'ব হয় বৰ দুখজনক মানে আমি ক'বলৈ বৰ দুখেই লাগিছে আৰু গৰাই কাটি কাটি আজি সেই অৱস্থা কৰি দিছে আজিৰ পৰা ইয়াৰ পৰা প্ৰায় এক মিটাৰমান হ'বগৈ আৰু ই এন ডি মথাউৰিলৈ এই মথাউৰি যদি বাৰিকাই যদি কঢ়ি লৈ যায় মথাউৰিটো তেতিয়া গোটেই শিৱসাগৰ জিলাৰ কোঁৱৰপুৰ ৰাইজৰ কাৰণে অসুবিধা আছে আৰু শিৱসাগৰবাসী ৰাইজৰ কাৰণে অসুবিধা আছে আমি চিন্তা কৰিছোঁ বহুত দিনৰ পৰা আবেদন নিবেদন কৰিছোঁ অক্তিয়ালী মন্ত্ৰী পীয়ুষ হাজৰিকা ইয়াত দুবাৰকৈ আহি পিনি গৰাকণীয়া প্ৰতিৰ কাৰণে স্থায়ী সমাধান কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলে কিন্তু আজি অকল প্ৰতিশ্ৰুতিমতে থাকিলে কোনো ব্যৱস্থা কৰা নাই আমি চিন্তা কৰিছো যে সেই অঞ্চলটো গৈ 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 আজি সেইপিনে আজান পিৰ দৰগাও আছে আৰু দিচাংবাসী ৰাইজে মিচিং ৰাইজৰ কাৰণে এ সন্তত কিবা এটা উপকৃত হব পৰাকৈ ব্যৱস্থা এটা কৰিব লাগে আমি কেইবাবাৰো কিবা কৰিছিলো যে পিজু হাজৰিকাক আবেদন কৰিছোঁ আৰু পিজু হাজৰিকাক কিবাও কৰিছোঁ আখ্যাত কৰিছোঁ তেতিয়া কৈছে পিজু হাজৰিকাই অকল ডেমেলিয়া কথা হয় যে তোমালোকৰ অখিল গগৈ আছে অখিল গগৈ সেইবোৰ গোটেই সমাধান কৰি দিব তোমালোকে চিন্তা নকৰিবা কিন্তু এটা কথা হৈ গৈছে আমাৰ ৰাইজক যে আপোনালোকক মই এজন অক্তিয়ালী মন্ত্ৰী হিচাপে যি প্ৰতিশ্ৰি প্ৰতিশ্ৰুতি দিছোঁ এই প্ৰতিশ্ৰুতি আমি পল' কৰিম বাস্তৱ ৰূপায়িত কৰিম আপোনালোকে নিশ্চিন্ত মনেৰে থাকক কিন্তু আজি এই গঢ়া কাটি কাটি গ'লগৈ আৰু বাৰিকা আহিব হৈছে আৰু এমাহ দুমাহৰ ভিতৰতে এতিয়া যদিও পানী ন নাই কিন্তু ঘোৰাই ইতিমধ্যে অব্যাহত আছে কাটি আছে মানে